বৈষ্ণৱ সমস্ত, আমি ক্ৰমশঃ আগবঢ়াই অহা ভাগৱত পাঠ আৰু ব্যাখ্যাৰ অনুষ্ঠানলৈ আমি আপোনাক সবক সেৱা জনাইছোঁ। আমি আগবঢ়াই অহা ভাগৱত পাঠ আৰু বিশ্লেষণে আপোনাক সবৰ যদি মন চুব পাৰিছে, জয়গুৰু শংকৰ ইউটিউব চেনেলৰ ভিডিঅ'সমূহ আপোনালোকে শ্বেয়াৰ কৰিব, লাইক কৰিব, আপোনালোকৰ বহুমূলীয়া মন্তব্য আমাৰ প্ৰতি আগবঢ়াব আৰু চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব, এয়াই আমাৰ প্ৰাৰ্থনা। আমি যোৱাভাগী পাঠত দৈৱকী নন্দন কৃষ্ণদেৱৰ লীলাৰ কথা আমি পাঠ আৰু বিশ্লেষণ আগবঢ়াইছিলোঁ। এই লীলাৰ যি বাকী অংশ আছে, এই বাকী অংশৰ পৰা আমি আজি পাঠ আৰু বিশ্লেষণ আঁতৰিছোঁ। এ ধেনু করা খন্তে রাম কৃষ্ণ বনসারি গোপক ভুঞ্জাই বাতাল ধেনু কাকমারি বিষ পানি খাই মরি বেক গো বা খুঁজি আইবা কৃষ্ণে কৃপা দৃষ্টি চাই একালিন্দী কশুদ্ধ কৰি দেৱ বন মালি ফনাত চৰিয়া কালি খেদাই বাণী কালি বন জুইত গোপ গোপী হিৰ্জান সবাকো ৰাখিবা কৃষ্ণে ব্ৰহ্মী কৰি পান মন যুৱনে পখি বেক গোপ গোপী চয় তাতো বহ্নি পিয়া রাখি বন্ত কি পাময় জগতৰ ঈশ্বৰ কৃষ্ণই, জগতৰ ঈশ্বৰ ৰামচন্দ্ৰ এই ধৰাধামত অৱতাৰ গ্ৰহণ কৰা নাই। সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱে, জগতৰ ঈশ্বৰে এই মৰ্ত্যলৈ অৱতৰণ কৰি কেনেকেনে লীলা কৰিব এই সম্পৰ্কে ভৱিষ্যৎবাণী আকাৰে জগতৰ ঈশ্বৰ কৃষ্ণৰ গুণ যশ লীলা, তেওঁৰ মায়া আৰু তেওঁৰ মহিমা এই সমস্ত বিগত কৰিবৰ কাৰণে গোকুলত আহি কৃষ্ণই লীলা কৰি কেনেদৰেনো অসুৰসকলক বধ কৰি গোপীৰ গৃহত মাখন চুৰি কৰি উৰুখলত বন্ধনৰত অৱস্থাৰে তেওঁক যি কিদৰে অজ্ঞান আৰু অবিদ্যাৰ প্ৰতীকস্বৰূপ এই জামাল অৰ্জুনক উদ্ধাৰ কৰি এই সমস্ত বিৱৰণৰ পাছত আমাক জানিবলৈ দিছে পদে যে গাইবিলাকক জগতৰ ঈশ্বৰে গোপাল হৈ যিদৰে ৰক্ষা কৰে, তেওঁ যিদৰে বৃন্দাবনত প্ৰৱেশ কৰি বৃন্দাবনৰ আনন্দ আৰু শোভা বৰ্ধন কৰে, সেই গোপালে ধেনুকা নামৰ অসুৰক বধ কৰি গোপক তাল ফল বৃন্দাবলৈ সুবিধা দিছিলে। বিষৰ বিষ পানী খাই গাই দামুৰীবিলাক যেতিয়া অচেতন হ'ল,
জগতৰ ঈশ্বৰে অমিত দৃষ্টিৰে সেই গাই দামৰিবিলাকক জীৱন দান দিব। কালিন্দী স্বৰূপ হৰদত কালী নামৰ যি পাপ আছিলে, এই কালী নামৰ সৰ্প তেখেতে তেওঁ খনাত নৃত্য কৰি তেওঁ তাৰ পৰা খেদাই কালিন্দীক শুদ্ধ কৰিছিলে। আৰু বনাগ্নিয়ে যেতিয়া গোপসকলক খেদি আহিছিলে, জগতৰ ঈশ্বৰে সমস্ত বনাগ্নি পান কৰি গোপসকলক সেই বিপদতো ৰক্ষা কৰিছিলে। মঞ্জুবনত তেওঁলোক সকলো শুই থাকোঁতে যেতিয়া এফালৰ পৰা বনজুই জ্বলি আহিবলৈ ধৰিলে, তেতিয়া জগতৰ ঈশ্বৰ কৃষ্ণক সমস্তই বেৰি ধৰি ত্ৰাহি কৃষ্ণ ত্ৰাহি কৃষ্ণ এইবুলি তেওঁ প্ৰাৰ্থনা কৰিলে। জগতৰ ভগৱানে গোপসকলৰ প্ৰাৰ্থনাত সন্তুষ্ট হৈ বানাগ্নিক তেওঁ মুখ মেলি পান কৰি দিলে আৰু সমস্ত গোপসকল তাৰ পৰা ৰক্ষা পৰিলে। হে পলম কমৰাই বন্ত বলোৰ বিনা মনে কিয়া কৰি বন্ত নামত হে গোপিকাৰ অৱস্থা হৰি পৰিহাস কৰি অশোক বনত চলি গোপীসকলৰ সমৰ্পণ ভাৱনাৰ অভাৱ হেতু তেওঁলোকৰ লগত থকা যি মায়াৰ বস্ত্ৰ, এই মায়াৰ বস্ত্ৰক চিত্ৰূপেৰে জগতৰ ঈশ্বৰ কৃষ্ণই মনেৰে সতি হৰণ কৰি কদম নামৰ আকাশত যেন তেওঁ উঠাই দিছিল। জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ ভক্তিৰ মহিমাক ইয়াত দেখুৱাই গোপীৰ দেহৰ আভৰণস্বৰূপ চিত বা বস্ত্ৰ ইয়াক যেন জগতৰ ঈশ্বৰে এক মায়া বুলি দেখুৱাই মোহীন মায়াহীন কৰিবৰ কাৰণেই গোপীসকলৰ বস্ত্ৰ নি তেওঁ কদম বৃক্ষত আঁৰি তেওঁলোকক মায়ামুক্ত কৰিব বিচাৰিছিল। অৰ্থাৎ জগতৰ ঈশ্বৰ কৃষ্ণক আমি সম্পূৰ্ণৰূপেৰে সৈতে আমি সমৰ্পণ হৈ যাব লাগে। হে বিপ পত্নী সবক ও বামনৰ কৰ্ম গৰ্ব কৰিবা নিৰ্জন। অৰ্থাৎ ইয়াৰ পাছত তেওঁ অশোক বনত গৈ যেতিয়া তেওঁ গোপবালকসকলৰ লগত বলৰাম আৰু কৃষ্ণই অত্যন্ত ক্ষুধাতুৰ হৈছিলে, যিজনৰ নাম স্মৰণ কৰিলে অমৃত প্ৰাপ্ত হয় সেইজনে কপট ক্ষুধাৰ ভাও ধৰি দেখুৱাইছে যে যোৱা আমাৰ কাৰণে অন্ন আনিবলৈ তোমালোক যজ্ঞ কৰি থকা ব্ৰাহ্মণসকলৰ ওচৰলৈ যোৱা। কেৱল যজ্ঞৰ কৰ্মত বিশ্বাসী ব্ৰাহ্মণে ৰামকৃষ্ণ কোন তাৰ পৰিচয় নাপাল, কিন্তু তেওঁলোকৰ ভাৰ্যাসকল সেৱকৰ ভাৰ্যাৰূপী সেৱিকাসকলে ৰামকৃষ্ণলৈ অন্ন নিজেই লৈ আহি ৰামকৃষ্ণৰ অপূৰ্ব ৰূপ দৰ্শন কৰি তেওঁলোকৰ চৰণৰ পবিত্ৰ আশীৰ্বাদৰ ভাগি হ'ল। আৰু তেওঁলোকৰ স্বামীসকলে ৰামকৃষ্ণক অৱজ্ঞা কৰাৰ যি পাপ, এই পাপৰ পৰাও তেওঁলোকে তেওঁলোকৰ স্বামীসকলক মুক্ত কৰিছিলে। হে গোপ সমস্ত কনা যুগুতি দেখাই ঐন্দ মুখ ভংগ কৰি বন্ত যদুৰা পূজা খাইবে নপাইলে মহাক্রোধ করি ভক্ত কদিবে কদুখ বাট বিস্তি করি এ পাশে সাত বছরিয়া দেব দামোদরে ও রাখিবে গোকুল মহাভয়ে ইন্দে আসি কৰি স্তুতি নতি অগুৰ ইন্দ পাতি চলি যাইবা সচিপতি। অৰ্থাৎ গোপসকলক জগতৰ ঈশ্বৰ কৃষ্ণই তেওঁ পৰম পবিত্ৰ মহিমাবিলাকক দৰ্শন কৰাইছে।
ইন্দ্ৰস্বৰূপ দেৱতাক খুজি থকা গোপসকলক তেওঁ মাৰ্গ দৰ্শন কৰাই দিছে যে আকাশৰ ইন্দ্ৰই তোমালোকক কি দান কৰিছে, তোমালোকক যি দান কৰিছে গাই ৰূপেৰে তোমালোকৰ এই গোবৎসবিলাকে তোমালোকক সদায় অমৃত দান কৰিছে। তোমালোকক দান কৰিছে গোবৰ্ধন স্বৰূপ পৰ্বতে, কি দান কৰিছে প্ৰকৃতিৰ ৰূপ লৈ শোভাবৰ্ধন কৰাই নহয়, তোমালোকৰ জীৱনৰ সমস্ত উপজীৱ্য এই গোবৰ্ধনে দান কৰিছে। তোমালোকে ইন্দ্ৰক পুজি কি লাভ হৈছে, তোমালোকে এই গোবৰ্ধন স্বৰূপ তোমালোকৰ পৰম পবিত্ৰ এই প্ৰকৃতিক তোমালোকে পূজা কৰা। জগতৰ ঈশ্বৰ কৃষ্ণই পুৰুষ আৰু প্ৰকৃতিৰ দুই ৰূপ, এই প্ৰকৃতিৰ ৰূপেই যেন গোবৰ্ধন। জগতৰ ঈশ্বৰ কৃষ্ণই এই প্ৰকৃতিক ধাৰণ কৰে, এই প্ৰকৃতিক উদ্ধাৰ কৰে, এই পৃথিৱীৰ অপবিত্ৰতাখিনিক তেওঁ নাইকিয়া কৰি এই জগতক তেওঁ পবিত্ৰ কৰিব বিচাৰে। সেইবাবে গোবৰ্ধন স্বৰূপ পৰ্বতক তেওঁ নিজেই পূজা কৰি দেখুৱাইছে। ভক্তিৰ পৰ্বত মানেই আচলতে গোবৰ্ধন পৰ্বত, গো শব্দে বেদ, বৰ্ধন মানে বৃদ্ধি কৰা। জগতৰ ঈশ্বৰ কৃষ্ণৰ প্ৰতি গভীৰ সপ্ৰেম ভক্তি বিশ্বাস আৰু আস্থা, এইবিলাকক আমি যদি প্ৰতিষ্ঠা কৰি জগতৰ ঈশ্বৰ কৃষ্ণত যদি আমি একান্ত ভক্তি বৃদ্ধি কৰিব পাৰোঁ, এই বৃদ্ধিক কোৱা হয় গোবৰ্ধন। জগতৰ ঈশ্বৰ কৃষ্ণ আমাৰ হৃদয়ত আত্মাৰূপে সমস্তখিনি ধাৰণ কৰি আছেই, আমি এই অনুভৱ মনেৰে ধাৰণ কৰি ল'লোঁ। এই গোবৰ্ধন ধাৰণ কৰি গোকুলবাসীক যেতিয়া জগতৰ ঈশ্বৰ কৃষ্ণই ৰক্ষা কৰিলে, ইন্দ্ৰৰ কোপ উঠিল, ইন্দ্ৰৰ খং উঠিল, জগতৰ ঈশ্বৰ কৃষ্ণৰ তেওঁ মহিমাৰ কথা পাহৰি গ'ল। আৰু শেষত যেতিয়া বুজি পালে অনন্ত কোটি ব্ৰহ্মাণ্ডৰ ঈশ্বৰ নাৰায়ণে বামন ৰূপ ধাৰণ কৰি তেওঁক বলিৰ পৰা ৰাজ্য উদ্ধাৰ কৰি দিছিলে, এইজন দেৱতাক তেওঁ পূজা নকৰিলে তেওঁ জীৱনত বহুত পাপ হ'ব, বহুত ভুল হ'ব, ইয়াকে মানি জগতৰ ঈশ্বৰ গোপালক তেওঁ গুৰ ইন্দ্ৰ মানিলে। গোশব্দে বেদ, যে বেদৰ পৰম পুৰুষোত্তম তুমি, বেদত বাস কৰা পৰম তত্ত্ব তুমিয়েই, হে জগতৰ ঈশ্বৰ মই তোমাক গোবিন্দ পাতিছোঁ, মোৰ গুৰুস্বৰূপ তুমিয়েই গোবিন্দ হোৱা। গুৰুজনে যিদৰে কোনোদিন ভকতৰ দোষ নধৰে, যিদৰে কোনোদিন ভকতে কৰা কোনো ভুলৰ বাবে তেওঁ কেতিয়াও আক্ষেপ নকৰে, হে জগতৰ ঈশ্বৰ কৃষ্ণ মই তোমাক মোৰ গুৰুস্বৰূপ গুৰ ইন্দ্ৰ পাতি মই তোমাৰ গোবিন্দ নাম ৰখাই নহয়, মোৰ হৃদয়ত মই মোৰ পৰম পবিত্ৰ গোবিন্দ নাম আজিৰ পৰা ধাৰণ কৰিছোঁ, আজিৰ পৰা তুমি হবা গুৰ ইন্দ্ৰ, অৰ্থাৎ তুমিস্বৰূপ পৰম পবিত্ৰ উপেন্দ্ৰৰ অধীন হৈ মই ইন্দ্ৰই স্বৰ্গৰাজ্য শাসন কৰিম, তোমাৰ চৰণৰ পবিত্ৰ আশীৰ্বাদক ধাৰণ কৰিম। এ পৰুণৰ পাশে মেলাই আনিব নন্দক, গোকুলবাসীক কৃষ্ণে দেখাইব কুণ্ঠক। অৰ্থাৎ পৰুণ মানে হ'ল জল, জল মানেই হ'ল নাৰায়ণ, পৰম পবিত্ৰ ঈশ্বৰৰ এক ৰূপ হ'ল নিৰাকাৰ নিৰ্গুণ। এই নিৰ্গুণ নিৰাকাৰ ৰূপক বুজাবৰ কাৰণে বৰুণ স্বৰূপ দেৱতাই এদিন হৰণ কৰিলে নন্দ। এই নন্দৰূপী কৃষ্ণৰ পিতৃক হৰণ কৰি বৰুণ স্বৰূপ দেৱতায়ো জগতৰ ঈশ্বৰ কৃষ্ণৰ দৰ্শন লাভ কৰিলে, অৰ্থাৎ উদ্দেশ্য নন্দ হৰণ। বৰুণৰ উদ্দেশ্য আছিল বৈকুণ্ঠপতিৰ চৰণ দৰ্শন, এই পৰম পবিত্ৰ ঈশ্বৰ দৰ্শনক বৰুণে সাক্ষাৎ কৰি বৰুণ স্বৰূপ দেৱতাও কৃষ্ণৰ অধীন তাকে বুজালে। এ শৰতত বৃন্দাবনে বেণু বজাই হৰি, এ ধনী শুনি গোপী হব যাই বসী ঘৰি, এ নানা পৰিহাস কৰি ধৰ্মক দেখাই, অ গোপী কৰমী বা কৃষ্ণে মদন বহা, হে গর্ব দেখি অন্তর্ধান হয় বাজ দৌড়ায়, হে বিকল হয় মন্ত গোপী কৃষ্ণ ঘে রোয়াই, হে বিখ পশু পক্ষিত পু শিয়া নপাইবে ক, অ কৃষ্ণ গুণ গায়া জগতৰ ঈশ্বৰে লীলা কৰি তেওঁ গোপীসকলক বুজাই দিছে, তেওঁলোকক বুজোৱাৰ চলেৰে আমাকো তেওঁ বুজাইছে, জগতৰ ঈশ্বৰ কৃষ্ণক আমি পাই গ'লো বুলি আমি কেতিয়াও অভিমান কৰিব নালাগে,
জগতৰ ঈশ্বৰ কৃষ্ণৰ আমি একান্ত ভকত হৈ গলোঁ বুলি আমি কেতিয়াও মনেৰে ভাবি তেওঁৰ ওচৰত আমি অহংকাৰ কৰিব নালাগে। জগতৰ ঈশ্বৰ কৃষ্ণই অহংকাৰক অত্যন্ত বেয়া পায়। জগতৰ ঈশ্বৰ কৃষ্ণই সদায় প্ৰেম কৰে সমৰ্পণ ভাৱক। গোপীসকলৰ লগত তেওঁ ক্ৰিয়া কৰিলে বুলি কৃষ্ণক পাই গ'লোঁ বুলি কৃষ্ণক কান্ধত উঠাৰ নিচিনা তেওঁলোকৰ যি অহংকাৰ, এই অহংকাৰক চূৰ্ণ কৰিবৰ কাৰণে জগতৰ ঈশ্বৰ সনাতন কৃষ্ণই গোপীসকলৰ মাজত মায়া কৰি অদৃশ্য কৰিলে। কৃষ্ণক নাপাই গোপীসকলে যেতিয়া উৎপাউল হ'ল, বৃন্দাবনৰ বৃক্ষ, লতিকা আৰু নদীক তেওঁলোকে হাতেৰে স্পৰ্শ কৰি তেওঁলোকে সুধিবলৈ লাগিলে, হে বৃন্দাবনৰ বৃক্ষ আৰু পক্ষী, হে বৃন্দাবনৰ তিনতৰু লতিকা, তোমালোকে আমাক কৃষ্ণৰ সম্ভেদ দি দিয়া। কোনেও যেতিয়া কৃষ্ণৰ সম্ভেদ দিব নোৱাৰিলে, হৃদয়ত কৃষ্ণ কৃষ্ণ ধ্বনিৰে গোপীসকলে কৃষ্ণৰ অভিনয় কৰিবলৈ ল'লে। কৃষ্ণৰ সপ্ৰেম ভক্তিভাৱেৰে যাদৱক তেওঁলোকে উপাসনা কৰিবলৈ ল'লে, হে কৃষ্ণ আমি তোমাৰ দাসী, তুমি আমাৰ মালিক, আমি তোমাৰ সেৱক, তুমি আমাৰ ভগৱান। আমাৰ ভুল হৈছিল, আমাৰ দোষ আৰু অহংকাৰক তুমি গোসাঁই ক্ষমা কৰি আমাৰ মাজত আহি তুমি প্ৰতিভা। গোপীসকলৰ মাজত গোপীসকলৰ সপ্ৰেম ভক্তি দেখি জগতৰ ঈশ্বৰ কৃষ্ণ পুনৰ তাত আকৌ প্ৰতিভা কৰি দিব পাৰে। হে নিজ যশ প্ৰিয় দেৱ প্ৰভু ভগৱন্ত, প্ৰেমে আকুলিত হয়া বেকত হৈ মন্ত, হে কৃষ্ণক দেখিয়া গোপী গণয় আনন্দিত, অকৰিবে ভকতি হুঁয়া প্ৰেমে আকুলিত। হে পাছে কৃষ্ণে গোপী মন লিত হুঁয়া স্থিত, অ পাতি বন্ত মহারাস ক্রিয়া বিপরীত, এ ভঙ্গি ভাবে নিত গীতে কৃষ্ণে কিরি বন্ত, এ দেখি দেব দেবী হব মুহিত হয় মন্ত, অ একদিন বলো রাম হে দেব দামোদর, অ গোপী সমে ফুরি বন্ত বনর ভিতর, এ সিহি বেলা শঙ্খ সুর অধম পাম, অ গোপী কাকল যাইব বনৰ ভিতৰ, হে মুষ্টি মাৰি শিৰ ভাঙি আনি মনি বৰ, বনুক দিবন্তে কৃষ্ণে জগত ঈশ্বৰ। জগতৰ ঈশ্বৰ কৃষ্ণ ইমান কৰুণা, গোপীসকলে অহংকাৰ কৰি তেওঁলোকৰ মাজত যেতিয়া তেওঁ অদৃশ্য হ'ল, গোপীসকলৰ সপ্ৰেম ভক্তিত তেওঁলোকৰ মাজত তেওঁ আকৌ পুনৰ আহি দেখা দিলে, তেওঁলোকৰ আনন্দ ৰহস্য বুবলৈ ধৰিলে। গোপীসকলে কৃষ্ণ কৃষ্ণ ধ্বনিৰে কৃষ্ণত বিলীন হোৱাৰ প্ৰয়াস কৰিলে। জগতৰ ঈশ্বৰ কৃষ্ণই তেওঁ মধুৰ বাক্যৰ সৈতে গোপীসকলক আশ্বাস দিলে। শৰতৰ পূৰ্ণিমাৰ ৰাতি গোপীসকলৰ লগত জগতৰ কৃষ্ণই ৰাস দিয়া। জগতৰ ঈশ্বৰ কৃষ্ণৰ সমান পতিত পাৱন দেৱতা কোনো নাই, এই কথাকেই নাৰদৰ আগত ব্ৰহ্মাদেৱে বিকৃত কৰিছে। এই কৃষ্ণৰ ভকতস্বৰূপ এগৰাকী গোপীক শংখচূড় নামৰ অধমে যেতিয়া হৰণ কৰিছিল, এই শংখচূড়ক মুষ্টিৰে সৈতে প্ৰহাৰ কৰি তাক বধ কৰি তাৰ শিৰৰ মণি আনি বলৰাম প্ৰভুক তেওঁ উপহাৰ হিচাপে দান কৰিছিল কৃষ্ণ। হে নন্দ কৰাখি বেশাপ গোসাই গন্ধৰ বৰ, হে গোপী গীত গাইবে গুণ বনাই গোবিন্দৰ, অৰ্থাৎ গন্ধৰ্বসকলৰ যোগেদি লাভ হোৱা, প্ৰাপ্ত হোৱা নন্দৰ যি সাপ,
এই সাপক দূর করেছিলেন জগতর ঈশ্বর কৃষ্ণর গোবিন্দর গুণ কীর্তন করে গোপীসকলে। গোবিন্দর গুণ কীর্তনে কৃষ্ণ হল নন্দর পুত্র, নন্দর সমস্ত পাপক কৃষ্ণস্বরূপ ঈশ্বরক পুত্র হিসেবে পয়ার সার্থকতার সমস্ত অভিসম্পদর প্রামুক্ত করে দিয়েছিল। হে ওড়িষ্ণ ক্ষীর পান হরি ভগবান, অত স্তুতি শুনিব করিবা নির্জান, এ কংসে পাঞ্চি বেক পাশে আসিবা অকুর, অ কৃষ্ণ খোঁজ দেখি পাশে দুঃখ যাইবে দূর, হে রথে তুলি লয়া যাইবে রাম দামোদ, অস্তুতি নতি করি মন্ত জলর ভিত। জগতৰ ঈশ্বৰ কৃষ্ণই অৰিষ্ট কেশী বোমাসুৰ আদি এই অসুৰবিলাকক তেওঁ বধ কৰিব। কংসই দানপতি অসুৰক কৃষ্ণ আৰু বলৰামক বধ কৰিবৰ বাবে তেওঁ মথুৰালৈ কৌশল কৰি নিব বিচাৰিব, আৰু অসুৰে আহি জগতৰ ঈশ্বৰ কৃষ্ণৰ ৰাকুল চৰণ দৰ্শন কৰি ভক্তিত তেওঁ যেন বিগতিত হ'ব। আৰু অসুৰে এই ৰাম আৰু কৃষ্ণক যেতিয়া লৈ গৈছিল তেওঁ যমুনা পাৰ কৰিব হ'বৰ সময়ত, যমুনাত যেতিয়া তেওঁ দুপ মানে স্নান কৰিছিল আৰু দেখিছিল বলৰাম আৰু কৃষ্ণই যমুনাত শয়ন তেওঁ ভুল দেখিছো নেকি বুলি ভাবি আকৌ মূৰ তুলি পাৰতে চাইছে, পাৰতো দেখিছে ৰাম কৃষ্ণ। জগতৰ ঈশ্বৰ কৃষ্ণ সনাতন, জগতৰ ঈশ্বৰ কৃষ্ণ সকলোতে বিৰাজমান, অকুৰস্বৰূপ ভকতক দেখুৱালে জল স্থল পাহাৰ পৰ্বত আকাশ সমস্ততেই কৃষ্ণৰ ব্যাপ্তি, তেওঁ ব্যাপ্তি নোহোৱা ঠাই ক'তো নাই। এ পাছে মথুৰা তো কৃষ্ণে হৈবে ও পগত, এ ডুব ধোবা বধি মালা পিন্ধি ফুৰিবা পুৰত। অৰ্থাৎ দুৰ্মুখ নামৰ বাই ৰামচন্দ্ৰ প্ৰভুৰ ৰাম অৱতাৰ ৰামৰ বদনাম লৈছিলে, আৰু কৃষ্ণ অৱতাৰতে ৰজক নামৰ ধোবাই কৃষ্ণই যেতিয়া বস্ত্ৰ বিচাৰিছিলে তেওঁ কষ্টধান নহ'ব বুলি কৈছিলে। জগতৰ ঈশ্বৰ কৃষ্ণই খুজি পেলাই নোপোৱা বস্তুটো তেওঁ বলেৰে সৈতে হ'লেও লৈব বিচাৰে, যিহেতু ভকতৰ ভক্তিত তেওঁ সন্তুষ্ট। এবাৰ তুমি ধোবা ৰূপেৰে সৈতে মোৰ নাম স্মৰণ কৰি মোক গালি পাৰিও তুমি পুণ্য অৰ্জন কৰিলা, এইবাৰ তুমি ৰজক ধোবা হৈ মোক তুমি বস্ত্ৰ নিদিওঁ বুলি কোৱা স্বত্বেও মই তোমাক মুখ্য দান কৰিম, যিহেতু মোৰ ভকতে যদি মোৰ নাম স্মৰণ কৰে মই তেওঁক মোৰ আশীৰ্বাদ দান কৰোঁ, এইবুলি ৰজক ধোবাক ধোবাক তেওঁ এক শৰ্মাৰী বধ কৰি তেওঁক বৈকুণ্ঠলৈ পঠাই দিছিলে। এ কুজিৰ চন্দন পিন্ধি তাইক কৰি ভাল, অ কুবলয় মাৰি পক্ষী বন্তৰংগশাল। ৰামচন্দ্ৰ প্ৰভু সৌন্দৰ্যৰ গৰ্বৰে সৈতে স্বামী বৰ্ণন কৰিবলৈ আহিছিলে ৰাৱণৰ ভগ্নী সুপৰ্ণা। জগতৰ ঈশ্বৰ কৃষ্ণক সৌন্দৰ্যৰ অহংকাৰ আৰু ধনৰ অহংকাৰে কেতিয়াও পাব নোৱাৰে। কুজিস্বৰূপ এই কুৰূপা গৰাকীয়ে কংসলে বুলি সদায় চন্দন যদিও ঘঁহে তেওঁ সদায় মনতে স্মৰণ কৰে, শ্যাম সুন্দৰ কৃষ্ণক যদি মই এনে চন্দন এদিন যদি পিন্ধাবলৈ পালোহেঁতেন। ভকতৰ মনোবাঞ্ছা পূৰ্ণ কৰি গোপীৰ কুজিৰ চন্দন তেওঁ পৰিধান কৰি কুজিৰ যি এই তিনিকুজীয়া ভাজ আছিলে তেওঁক সম্পূৰ্ণৰূপে দূৰ কৰি তেওঁক সুন্দৰ কৰি সদায় তুলিছিলে, এয়াই কৃষ্ণ। হে যুদ্ধ কৰি সমৰত নিপতি বা মাল, ভাতি সমে কংস কক ৰিমা কৃষ্ণে কাল, অদিব উগ সেন কণি পতি পদবিক উদবক পথাই শান্ত কৰাই বা গোপিক। অৰ্থাৎ কংসস্বৰূপ পাপক তেওঁ দূৰ কৰি
উগ্রসেন স্বরূপ প্রকাশক আকৌ মথুরার প্রজাপতি উগ্রসেন স্বরূপ ভকতর শিবকর ভাব লৈছিলে। জগতৰ ঈশ্বৰ কৃষ্ণই সদায় সেৱাৰ ধৰ্মকে দেখুৱাইছে। জগতৰ ঈশ্বৰ কৃষ্ণই গুৰুস্বৰূপ বয়োজ্যেষ্ঠজনক সদায় সন্মান কৰিছিল, মান ভক্তি কৰিছিল। উগ্ৰসেন স্বৰূপ ককাক থাকোঁতে নাতিস্বৰূপ কৃষ্ণ ৰাজসিংহাসনত নগৈ জ্যেষ্ঠজনৰ প্ৰতি ভক্তি আৰু সন্মান প্ৰদৰ্শন কৰি উগ্ৰসেনক ৰজা পাতি কৈছিলে, আজ্ঞা কৰক মহাৰাজ, আপোনাৰ আজ্ঞা মই গ্ৰহণ। জগতৰ ঈশ্বৰ কৃষ্ণৰ সমান পুতিত পাৱন ইমান কৰুণাময় ভগৱান আহি উঠিছে। হে ৰাম কুজি কাৰ মন পুৰি দেৱ দামোদৰ অকুৰক পঠাই বাৰ্তা লৈ বাপানৰ, অৰ্থাৎ কুজিৰ মনৰ বাঞ্ছা তেওঁ ঈশ্বৰ হৈ পূর্ণ করিলে আৰু অকুর খুড়াক পঠাই পাণ্ডব সকলৰ পিতৃ বিয়োগ হওয়ার দুঃখ কষ্ট এই সমস্তখিনি খবৰ ললে। পেহীয়েক কুন্তীর ওচৰলৈ অকুর স্বরূপ তান প্রতি খবর লোলে পঠিয়ায়। হেৰাম সংহৰি বা হৰিজনা সন্ধক মচুকুণ্ড পাশে পঠাই বন্ত যাবনক হে রুক্মিণীক বিহাই করা বন্ত কি পাময় হে সম্বরক বোধি বন্ত কৃষ্ণর সত্য ভামা যাবন্তী মিত্রবৃন্দা কালিন্দিক লভিবাসীপতি অবিহজিনী সত্যা কনি বন্ত হরি আসি ও ভদ্রা লক্ষ্মণাক করি লৈ বাণিজ্য দাসী হে নৰকক বোধি পাইবা বিষ্ণৰ সুন্দৰী ৰুক্মিণীক ৰমী মন্ত পৰিহাস কৰি অ ৰুক্মিক বোধি মা বল দেৱ বলশালী ও যুদ্ধে বানে বেহু বাহু সে দি বন্ত বনমালি। জগতৰ ঈশ্বৰ কৃষ্ণই জৰাখণ্ড স্বৰূপ দুষ্টক বধ কৰিব মচুকুণ্ডৰ ওচৰলৈ চল কৰি কালযৱনক নি কালযৱনখন নিপাত কৰিব। ৰুক্মিণীক কৃপা কৰি ৰুক্মিণীৰ প্ৰতি কৃপা দৃষ্টি হৈ ৰুক্মিণীক ভাগ্যা হিচাপে বৰণ কৰিব। সমন্ত মণিৰ যোগেদি সত্যভামা আৰু জাম্বৱন্তীক নিজৰ ভাগ্যা বুলি বৰণ কৰিব। মিত্ৰবৃন্দা আৰু কালিন্দীক নিজৰ ভাগ্যা হিচাপে ল'ব। সাতটা বিষক বা হাড়গৰুক সম্পূৰ্ণৰূপেৰে বশ কৰি নগ্নজিতৰ কন্যা সত্যাক নিজৰ ভাগ্যা বুলি বৰণ কৰিব। ভদ্ৰা লক্ষ্মণাকো নিজৰ ভাগ্যা হিচাপে মানিব। জগতৰ ঈশ্বৰ কৃষ্ণই অষ্টমহিয়সীৰ লগতে নৰকক বধ কৰি 16,100 দাসীকো ভাগ্যাৰূপে বৰণ কৰিছিল। জগতৰ ঈশ্বৰ কৃষ্ণৰ এই অষ্টমহিয়সীৰ যি আঠটা তত্ত্ব, কালিন্দী মানে কি, সত্যভামা মানে কি, মিত্ৰবৃন্দা মানে কি, জাম্বৱন্তী মানে কি, এই সমস্ত তত্ত্ব দশমত যেতিয়া কৃষ্ণৰ বিবাহৰ প্ৰসংগ আহিব আমি এই কথা বিৱৰি ক'বলৈ যত্ন কৰিম। হেৰাম ৰুক্মী কবধি বাবল দেৱ বলশালী হে
হে রাম যুদ্ধে বানে বেহু বাহু সে দি বন্ত বন মালি হে কাশী রাজা পন করু নিপাতি বাসকন ও ভীমর হাত তমরায় বন্ত জরাসন অর্থাৎ কৃষ্ণর ভাও ধরি নিজকে ঈশ্বর বলে ঘোষণা করা এই পুণ্ডব পৌণ্ডব রূপী এই স্বপ্নবেশী কাশী রজাক জগতের ঈশ্বর কৃষ্ণই বধ করব কৃষ্ণই কপট আর কপট অভিনয় এইবিল কেতিয়াও এই পৃথিবীত থাকি এই পৃথিবীক পাপত ডুব যাবলে নিদিয়ে জগতের ঈশ্বর কৃষ্ণই সমস্ত মিছা অভিনয়বিল সমস্ত মনের অহংকারবিল হরণ করে এই জগৎখনকেই যেন পবিত্র করব বিচার সেইভাবে পরম পবিত্র ভকত দ্বিতীয় পাণ্ডব ভীমর হাত অজেয় জরাসন্ধক বুদ্ধি পেলায় বধ করেছিল হে পাণ্ডবর রাজসূয় গোপাল চকে শির কাতি বধি বাহাসি সুপাল যজ্ঞ স্বরূপ রাজসিক বৃত্তি জগতের ঈশ্বর কৃষ্ণই পাণ্ডবর যোগেদি করাই দেখায় এই যজ্ঞ যে কেতিয়াও সফল কর্ম নহয় তাক প্রকাশ করে তেও নিজেই প্রমাণ করে দিলে শিশুপাল রূপী দুর্জনক মহে মুখ্য দিব চা অর্থাৎ জগতের ঈশ্বর কৃষ্ণর পরম পবিত্র রূপ দর্শন জগতের ঈশ্বর কৃষ্ণর মধুর বাণী স্মরণ জগতের ঈশ্বর কৃষ্ণক হৃদয়ত সাক্ষাৎ করা এয়াই হল জীবনের আসল সার্থক ভক্তি জগতের ঈশ্বর কৃষ্ণই রাজসুই নামের যজ্ঞের সহিতে পাণ্ডবে যে কৃষ্ণক সন্তুষ্ট করব নয় তাকো বুঝাইছিল হে রাম করিয়া নিমিত কৃষ্ণে ভীময়োর জোনক অষ্টাদশ অক্ষহিনী বোধি বাক এ সর্বদন্ত বক বিদু রথ আদি করি এ সবাহা কুমারি নিবা বৈকুণ্ঠ নগরী জগতের ঈশ্বর কৃষ্ণই নিজেই কুরুক্ষেত্রের যুদ্ধের প্রধান পুরোহিত পাণ্ডবর পরামর্শদাতা কৌরবর কারণে ঘুরফত্তু হয়ে সমস্ত অসুরক শক্তির যোগেদি বধ করাইছিল কিন্তু কারক আর কারণ হিসাবে প্রয়োগ করেছিল পরম ভক্ত ভীমর্জুন এই কথাও নারদ প্রভুক পিতৃ সৃষ্টিকর্তা ব্রহ্মাদেবে বিহত করেছে এ পদ্ম রামাদি তারে জীবা বিনাশিবা তাঁকু কৃপা করি কৃষ্ণে বৈকুণ্ঠ কনিবা অর্থাৎ পুত্র পদুম্নর যোগেদি সম্বরাসুর নামৰ উপলক বধ করেছিল পুত্রর যোগেদি বধ হওয়া অসুর সকলক সদগতি প্রদান করেছিল হে রাম নিজ রূপ অবতরী প্রভু ভগবন্ত জগত নিস্তার হেতু যশ সাথৈবন্ত ও কৃষ্ণ লীলা কহি বিধি মন নুহে ভঙ্গ ও নারদর উঠি গইলা প্রেমর তরঙ্গ জগতের সৃষ্টিকর্তা ব্রহ্মাদেবর মুখত জগতের শ্রীহরি রামকৃষ্ণর গুঞ্জহার লীলা যেটা নারদ প্রভুয়ে শুনবলে পালে নারদ প্রভুয়ে হাতত দিব্য বীণালয় আনন্দরে উথলি উঠি কৃষ্ণ কৃষ্ণ ধ্বনির সতি নৃত্য করে জগতের ঈশ্বর কৃষ্ণক যেন হৃদয়তে সাক্ষাৎ করে পেলালে নারদর দুচকুরে পবিত্র অশ্রুর বন্যা নিগরি কৃষ্ণস্বরূপ ঈশ্বরত মন প্রাণ এনেদরে বিগলিত হয়ে গেল যে জগতের ঈশ্বর কৃষ্ণক কথার মাজতে সাক্ষাৎ করে পিতৃস্বরূপ সৃষ্টিকর্তা ব্রহ্মাদেবক এই কথার কারণে
তেওঁক এই পৰম পবিত্ৰ কথা কৈ শুনোৱাৰ বাবেই তেওঁ আনন্দত বিলীন হৈ গ'ল। হে ৰাম সৰ্বাংগে পুলক ভৈলা আনন্দে হৃদয় প্ৰেম জল দুয়ো নয়নৰ পৰা বয় এপাছে বহমা পুনৰ পিহুয়া কিছু শান্ত ও শুনা মুনি বৰ বুলি কহিবে লৈ লন্দ। নাৰদে আনন্দত হাঁহি হাঁহি কান্দি কান্দি নৃত্য কৰিছে আৰু দেখিছে তেওঁ পিতৃস্বৰূপ পৰমেশ্বৰ সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱ জগতৰ ঈশ্বৰ কৃষ্ণৰ কথা কৈ আনন্দৰে সৈতে অস্ত্ৰ বন্য গোৱাই জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম আনন্দত তেওঁ লীন হৈছে। হে ৰাম কালে জগতৰ বুদ্ধি কৰিব হানি বেদৰ অৰ্থ কণ পাই বেকয়ে কি ব্যাস রূপ হুয়া কি পাম ও শাখা রূপে বিভাগ করিবে বেদসয় কইছে এই ব্যাস কবন্ধু জগতৰ ঈশ্বৰ কৃষ্ণই তেওঁ গীতাৰ বিভূতি যুগত অর্জুনক কৈছে যে হে অর্জুন প্ৰণেতা সকলৰ মাজত ময়েই হলো প্ৰণেতা স্বৰূপ বেদ ব্যাস ময়েই হলো কৃষ্ণ দৈপায়ন এই কৃষ্ণ দৈপায়ন স্বৰূপ প্ৰণেতা ব্যাস জগতৰ ঈশ্বৰ কৃষ্ণৰ প্ৰণয়ন গুণ জগতৰ ঈশ্বৰ কৃষ্ণই বেদব্যাসৰ ওচৰত আহি তেওঁ হৃদয়ত দৰ্শন দি বেদব্যাসক বেদৰ বিভাজন ওঠৰ পুৰাণ প্ৰণয়ন অষ্টদশদল মহাভাৰত নিৰ্মাণ মহাভাৰতৰ ভীষ্ম পৰ্বৰ অন্তৰ্গত অতি গভীৰ জ্ঞানময় শাস্ত্ৰ গীতাৰ প্ৰণয়ন কৰাইছিল এই বেদব্যাসৰ যোগেদি। সেইকাৰণেই নাৰদক সৃষ্টিকর্তা ব্রহ্মাই কৈছে জগতৰ ঈশ্বৰ কৃষ্ণই বেদব্যাসৰ রূপ লৈ বিভিন্ন ধরনের ভক্তির শাস্ত্র প্রণয়ন করে কৃষ্ণৰ মহিমা বিকাশ করে মনুষ্যৰ কালৰ পৰশত জ্ঞান লোপ পাব এই লোপ পার কারণে বেদৰ প্রকৃত অর্থ অনুধাবন করব নারিব অর্থাৎ সৃষ্টিকর্তা ব্রহ্মাদেবে কৈছে এই বেদক বুঝি পাবর কারণে বেদৰ বিভাজন করে বেদৰ শাখাবিলাকৰ যোগেদি জগতৰ ঈশ্বৰ কৃষ্ণৰ ভক্তিৰ তত্ত্বক বেদব্যাসে ভাগৱত ৰূপে বেদান্ত দৰ্শন নিৰ্মাণ কৰিলে। হে ৰাম অ দেৱ কদি বেক দুখ দত্ত যজ্ঞ কৰি তাক মুহি বন্ত হৰি বুদ্ধ ৰূপ ধৰি অ বৈষ্ণৱৰ পাশত নুহিবে হৰি কথা ও হৈবে কবা মন হব পাখণ্ড সৰ্বথা। আৰু ঘোষণা কৰিছে যে কালৰ গতি যেতিয়াই আগবাঢ়িব তেতিয়াই বেদজ্ঞ ব্ৰাহ্মণসকল তেওঁলোকৰ ব্ৰহ্মতত্বৰ পৰা আঁতৰি আহিব আৰু কি হ'ব বৈষ্ণৱসকলৰ লগত মুখতো জগতৰ ঈশ্বৰ কৃষ্ণমুখৰ কথা ব্ৰাহ্মণসকলে শুনিবলৈ ইচ্ছা নকৰিব আৰু কি হ'ব কালৰ পৰশত এই পৃথিৱীত দিনে দিনে পাপৰ পৰিমাণ বৃদ্ধি হ'বলৈ ল'ব। হে ৰাম হৈবে শুদ্ধ হ'ব ৰাজা সমস্ত প্ৰজাৰ শ্ৰাদ্ধ হোম বেদ মন্ত্ৰ গুচিবে অর্থাৎ মনুষ্য মন্মতি হব ব্রাহ্মণর ব্রহ্মতত্ত্ব ক্ষত্রিয়র বাহুবল বৈশ্যর ব্যবসায়ত ধর্ম আর নিষ্ঠা এই সমস্তবিলাক লোপ পাব কেবল থাকিব এই জগতত ক্ষুদ্র সকল ক্ষুদ্র মানে জগতের ঈশ্বর কৃষ্ণর একান্ত সেব। হে ৰাম তেবে কলি যুগতে প্ৰভু ভগৱন্ত কল্কি ৰূপ ধৰি জগ তকে সি খাই বন্ত অর্থাৎ এই কলি যুগৰ যেতিয়া অৱসান হ'ব জগতৰ ঈশ্বৰে তেতিয়া কল্কি ৰূপ ধাৰণ কৰি সমস্ত জগতকে তেওঁ মহিমা বিকট কৰাব বুজাই দিব।
ও দেবদত্ত ঘুতক চৰিয়া মুৰাৰী ও অধৰ্মিক কাতি বন্ত বিচাৰি বিচাৰি। অৰ্থাৎ কৃষ্ণৰ প্ৰিয় সখা অৰ্জুনৰ যি শংখ আছিলে, এই শংখৰ নাম আছিলে দেৱদত্ত। এই দেৱদত্ত স্বৰূপ দৈৱিক বুদ্ধিৰ যোগেদি, এই দেৱদত্ত স্বৰূপ জ্ঞান বিজ্ঞান প্ৰদীপৰ উচ্চ শিখৰত অৱস্থান কৰি সত্য আৰু অসত্যৰ নিৰ্ণয় মানুহে বুদ্ধিৰ যোগেদি সম্পূৰ্ণৰূপে নিৰীক্ষণ কৰিব পৰা হ'ব। এই কল্কি স্বৰূপ শান্তিক যুগৰ বিভীষিকাৰ পৰা মনুষ্যক মুক্ত কৰি সমস্তৰ হৃদয়ত ঈশ্বৰৰ পৰম ভক্তি তেওঁ প্ৰতিষ্ঠা কৰা। এই হিমতে ধৰি হৰি বহু লোক কনিষ্ঠাৰী কীৰ্তি কৰিবা প্ৰচাৰ। অ কহিলো সংক্ষেপে কিছু কৃষ্ণ গুণ ছয়, অ বিস্তাৰি কহিবে মোৰ সক্য নাহি কয়। এইমতেই জগতৰ ঈশ্বৰ কৃষ্ণই বিভিন্ন ধৰণৰ অৱতাৰ ধাৰণ কৰি এই জগতক তেওঁৰ মহিমা বিস্তাৰ কৰি জগতৰ মনুষ্যক জ্ঞান ভক্তি আৰু বৈৰাগ্য দান কৰি এই জগতকেই যেন তেওঁ উদ্ধাৰ কৰিব। আৰু মোৰ শক্তি আৰু সামৰ্থ্যৰে হে মহামুনি নাৰদ, মই তোমাক কৃষ্ণৰ বিষয়ে ইমানখিনিকে বিগত কৰিছোঁ। এইবুলি সৃষ্টিকৰ্তা ব্ৰহ্মাদেৱে নাৰদ মুনিক কৈছে। হে নপাওঁ অন্ত কহি অময়ী হৰিণৰিত এখন কাদি হৰুৱাৰ নপাই পৰিমিত। এই অনন্তয়ে হাজাৰ মুখে অন্যাপি এত ভূ কৃষ্ণ চৰিতৰ নপাৱন্ত। অ এতেকে যিমান লৱে আপোনাৰ মন, অ সেহি মানে কৃষ্ণ গুণ কৰো ব্ৰহ্মাদেৱে জগতৰ কৃষ্ণৰ পৰম পবিত্ৰ লীলা বৰ্ণনা কৰি ভগৱন্ত কৃষ্ণৰ ওচৰত তেওঁ সমৰ্পণ ভাৱ দেখাইছে। কৈছে যে হে মুনিশ্ৰেষ্ঠ নাৰদ, জগতৰ ঈশ্বৰ কৃষ্ণৰ গুণ গৰিমা মই কৰি মই তেওঁ পাৰ নাপাওঁ। যিহেতু তেওঁ আশ্চৰ্যৰূপ অনন্ত এহেজাৰ বদনেৰে সৈতে কেৱল সদায় তেওঁকেই স্তুতি কৰি আছে। গতিকে শনক, হৰ আৰু মই এই সমস্তখিনিয়েই জগতৰ কৃষ্ণৰ কোনো মহিমা আৰু পাৰাপাৰ নাপাওঁ। গতিকে আমাৰ নিজৰ মনেৰে সৈতে জগতৰ ঈশ্বৰ কৃষ্ণ সমৰ্পণ ভাৱেৰে সৈতে তেওঁ গুণ কীৰ্তন কৰিয়েই আমি তেওঁক উপাসনা কৰিলোঁ। এইবুলি কৈ বেদব্যাসে নাৰদ প্ৰভুক জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ লীলাৰ তত্ত্ব ভাগৱতৰ দ্বিতীয় স্কন্ধত আমাক শ্ৰৱণ কৰা কবিৰ উপদেশ। হে শুনা সভা সদ পদ হুয়া এক মন, অ হৰি গুণ নাম কৰা শ্ৰৱণ কীৰ্ত। হে কৃষ্ণ গুণ বিনে নাহি আনন্দৰ স্থান, হে পৰম মধুৰ ৰস জানি কৰা পান। গুৰুজনে আমাক পৰামৰ্শ দিছে জগতৰ ঈশ্বৰ কৃষ্ণৰ এই লীলাৰ মহিমাৰ পাছত আমাক তেওঁ উপদেশ আকাৰে আমাক জনাইছে
যে সেই সভাখন তোমালোকে মনক স্থির কৰি তোমালোকে অন্তৰত এক ঈশ্বৰক উপাসনা কৰি জগতৰ ঈশ্বৰ কৃষ্ণৰ পৰম পবিত্ৰ গুণ যশ আৰু লীলাক তোমালোকে শ্ৰৱণ কীৰ্তন কৰা। কৃষ্ণৰ গুণ যশে তোমালোকক যিমান আনন্দ দিব, পৰম মধুৰ ৰস তেওঁ নাম গুণ যশক তোমালোকে পান কৰি অমৃতুল্য পৰম পবিত্ৰতা তোমালোকে ই জীৱনতে সাক্ষাৎ কৰা। এই সাধু সংগে কৃষ্ণ গুণ যিজনে কীতার্থ হুয়াতি নাহি কে সংশয়, এ নমো নমো কৃষ্ণ মূর পুরা মনস্কাম, এ কর্ণে মুখে বিচেদন হকত জোনাম, এ রাতুল চরণ দুই হৃদয়ে রহুক, হে জনমে জনমে সাধু সংগম রহুক, ও এহি কৃপা মুক কৃষ্ণ বাপ করি উক, হে রাম রাম বোলা সবে দুর্গতি গুসুক, হরি নাম হে রাম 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 রাম। গুরুজনায় শেষত কবির উপদেশের আর্হিলে আমাক বুঝালে যে মন প্রাণ এক করে সাধুর সংগক অনুসরণ করে তোমার মুখেরে জগতের ঈশ্বর কৃষ্ণর নামক যাতে কোনোদিন ছেদ হব নয়, তোমার কানেরে যাতে কানের রন্ধ্রে সহিতে তুমি যাতে পরম পবিত্র ভগবন্ত কৃষ্ণর নাম গুণক তুমি সদায় শ্রবণ করবলে ইচ্ছা করা। জগতের ঈশ্বর কৃষ্ণর পরম পবিত্র নাম গুণ শ্রবণ কীর্তনে তোমার হৃদয়ত কৃষ্ণর নতুন সরল যেন প্রতিষ্ঠা করব। জগতের ঈশ্বর কৃষ্ণর পরম পবিত্র নাম গুণ শ্রবণ কীর্তন আর সাধুর সং, ইয়াই হল ঈশ্বরের আসল সৎসং, ভগবানক পার ইয়াই হল নির্মল ব্যবস্থা। এই কৃপালু বৈষ্ণব সমস্ত ভাগবতর দ্বিতীয় স্কন্ধর জগতের ঈশ্বর কৃষ্ণর পরম পবিত্র লীলামালার আজি প্রথম অংশর আমার পাঠ আর বিশ্লেষণ আমি ইমানতে সামরিছ। অহা পাঠত দুলৰি চন্দত শ্রীকৃষ্ণৰ লীলামালা পুনৰ বৰ্ণনা হ'ব। আমি ইয়াৰ পাঠ আৰু বিশ্লেষণ আমি আপোনাৰ সভাত আগবঢ়াম। আজিলৈ আমাৰ পাঠ আৰু বিশ্লেষণ ইমানতে সামৰিছোঁ। অ কৃষ্ণ।